আজি আমি কথা পাতিম যদি আপোনাৰ ঘৰৰ সন্তান খুব অস্থিৰ হয় অশান্তিকৰ হয় উৎপতীয়া হয় কথা নুশুনে ইত্যাদি ইত্যাদি যদি আপোনাৰ অসুবিধা আছে তাক কেনেকৈ আমি ঘৰখনতে আপুনি আপোনাৰ দুৱাৰাই কেনেকৈ আপুনি শান্ত আৰু স্থিৰ কৰিব পাৰিব তাৰ ওপৰত কথা পাতিম আমি এইকণতে অকণমান কব বিচাৰিছো আমি প্ৰত্যেকেই একো একোটা সংস্কাৰৰ ফল্ডাৰ লৈ পেলাই জন্মগ্ৰহণ কৰোঁ আমি যেতিয়া জন্ম হওঁ আমি খালি নাহো সেইবাবে জ্যোতিষীয়ে বিভিন্ন ধৰণৰ প্ৰেডিকচন কৰে ভৱিষ্যতবাণী কৰে যে তেওঁৰ সাত বছৰত অমুক এটা প্ৰব্লেম হ'ব পাৰে আঠ বছৰত অমুক এটা প্ৰব্লেম হ'ব পাৰে বাইছ বছৰত অমুক প্ৰব্লেম হ'ব পাৰে কেনেকৈ প্ৰেডিকশ্যন কৰিব পাৰে কাৰণ আমি সকলোৱে এটা নিজৰ নিজৰ সংস্কাৰ নিজৰ নিজৰ কৰ্মৰ এটা ফল্ডাৰ লৈ আহোঁ আৰু সেই ফল্ডাৰ অনুসৰি আমি ইয়াত কৰ্ম কৰি আছো যদি আপুনি খুব ভাল ৰান্ধি ভাল পাইছে সেইটো আপোনাৰ কৰ্মৰ ফল্ডাৰ লৈ আহিছে যদি আপুনি খুব ডাঙৰ আপুনি ভাল পজিশ্যনত আছে ভাল আপুনি ব্যৱসায় কৰি আছে আপোনাৰ আৰ্থিকভাৱে আপুনি খুব স্বচ্ছল সকলো ফালৰ পৰা ভৰপূৰ সেয়াও আপোনাৰ কৰ্মৰ ফল্ডাৰ একৰ্ডিংলি অনুযায়ীহে আপোনাৰ হৈ আছে আৰু যদি আপোনাৰ সন্তানটো অতি দুষ্ট অস্থিৰ অশান্ত কথা নামানে উৎপতীয়া তেওঁ সেই কৰ্মৰ ফল্ডাৰ লৈ আহিছে গতিকে কৰ্মৰ ফল্ডাৰটো আমি ইয়াত সলনি কৰিব পাৰো আমি সকলো ইয়াত সলনি কৰিব পাৰো সকলো আমি আমাৰ ভাগ্য সলনি কৰিব পাৰো আমাৰ লগতে বহুজনৰ ভাগ্যও আমি সলনি কৰিব পাৰো সেয়া আপোনাৰ দ্বাৰাই সম্ভৱ গতিকে গতিকে ৰাতিপুৱা শুই উঠিয়েই যিটো সন্তান অস্থিৰ অশান্ত তেওঁক আপুনি শুই উঠিয়েই কি ভাইব্ৰেচন দিব লাগিব সৰ্বপ্ৰথমে আমি জানিব লাগিব যে সন্তান দুটাৰ মাজত কি কি তফাত আছে আপোনাৰ ঘৰত দুটা সন্তান বা তিনিটা সন্তান আছে তিনিওজনৰ মাজত যিবিলাক ভাল গুণ ভাল গুণ শু শুনি আমি এফালে থব লাগিব আৰু যিখিনি লাগিছে সেইখিনি বেয়া গুণ অৱগুণ কু সংস্কাৰ সেইখিনি আমি আইডেণ্টিফাই কৰিব জানিব লাগিব কাৰণ সন্তান মোৰ গৰ্ভৰ পৰাই জন্ম হৈছে আমাৰ ঘৰখনলৈ আহিছে আপোনাৰ ঘৰখনলৈ আহিছে আপোনাৰ কোষৰ পৰা জন্ম হৈছে গতিকে সন্তানৰ প্ৰতিটো ভাল সংস্কাৰ বেয়া সংস্কাৰ দুয়োটা ছেট অফ সংস্কাৰক আপুনি পৃথক পৃথক কৰি লওক ভালখিনিকতো সদায় আমি কি দিব লাগিব সাৰ পানী দিব লাগিব তাৰ মানে ভালখিনি তাৰ ভাল আৰু ভাল হ'বলৈ আমি অনুপ্ৰেৰণা দিব লাগিব উৎসাহিত কৰিব লাগিব কিন্তু বেয়াখিনি বেয়াখিনি কিন্তু বেছি বেয়া কিয় হয় জানেনে আমি সেই বেয়াখিনিকে বেছি গুৰুত্ব দিওঁ মানুহৰ আগত বেয়াখিনিকে বেছি কওঁ আৰু তাত সেই বেয়াখিনিৰ কাৰণে বিভিন্ন আমি কথা শুনোৱাই থাকো গতিকে আজিৰে পৰা আপুনি এই বিধি অৱলম্বন কৰক এইটো বিধি অৱলম্বন কৰোতে আপুনি এটা কথা সদায় মনত ৰাখিব আজিৰে পৰা আপোনাৰ সন্তানৰ যিটো বেয়া গুণ অপসংস্কাৰ কু সংস্কাৰ যিটো অৱগুণ সেইটোৰ কথা কিন্তু আপুনি বেলেগক কোনো কাৰণত কবলৈ নোৱাৰিব কেতিয়াও কব নোৱাৰিব কিয় নোৱাৰিব জানেনে যেতিয়াই মই দহজনৰ আগত কৈ থাকিম দহজনৰ পৰা আৰু সি গৈ পেলাই তেওঁক এটেক কৰে এটাই তেওঁৰ লগত এটেচ হৈ যায় তেওঁক স্পৰ্শ কৰে আৰু সেই মানুহজন আৰু বেছি বেয়ালৈ গৈ থাকে সেইবাবে চাবচোন সমাজত কেতিয়াবা কিছুমান মানুহৰ ঘৰ বহুত দুখৰে পৰিপূৰ্ণ হৈ যায় বিভিন্ন ঘটনা তাৰ ঘৰত ঘটিয়েই থাকে বিভিন্ন ঘটনাত বিভিন্ন ঘটনা তেওঁৰ ঘৰত ঘটি থাকে কিন্তু কি হয় সেই ঘটনাসমূহ ঘটি থকাৰ আঁৰত কি হয় জানেনে সমাজত এখন ঘৰত বেয়া ঘটনা ঘটিছে নহয় আমি সমাজৰ প্ৰত্যেক ঘৰতে সেই মানুহ ঘৰৰ কথাটো আলোচনা হবলৈ আৰম্ভ কৰে আৰু আলোচনা হোৱাৰ ফলশ্ৰুতিত সেই মানুহ ঘৰত দুখৰ পাৰাপাৰ নোহোৱা হয় এটাৰ পিছত আনটো আনটোৰ পিছত ইটো সিটো দুখ তেওঁলোকৰ লাগিয়ে থাকে গতিকে আমি কথা কওঁতে চিন্তা কৰোতে আমি খুব সাৱধান হব লাগে যিটো ভাল সংস্কাৰৰ চিত আছে সন্তানটোৰ যি ভাল সংস্কাৰৰ চিত আছে সেইখিনিক আপুনি খুব উৎসাহিত কৰক সদায় তাৰ ওপৰত তেওঁক কথা কওক তুমি খুব ভাল তুমি ইমান ভাল ইত্যাদি ইত্যাদি কিন্তু যিখিনি বেয়া সংস্কাৰ আছে বেয়াখিনি কিন্তু আপুনি কেনেকুৱা হোৱাটো বিচাৰে তাৰ ওপৰত আপোনাৰ আজিৰে পৰা ভিজুৱেলাইজেশ্যন বা কল্পনাটো আৰম্ভ কৰক দেখিব লাহে লাহে আপোনাৰ সন্তান আপুনি বিচৰা ধৰণে হবলৈ আৰম্ভ কৰিব শুই উঠিয়েই শুই উঠিয়েই প্ৰথমতে সন্তানটোক আপুনি দৃষ্টি দিয়ক দৃষ্টি মানে চোৱাটো এটাটো হৈছে চোৱা যেতিয়া সন্তানটো শুই থাকে তাক চোৱা আৰু তাক চাওঁতে অতি মমতা ময়ী হৈ চাব লাগিব এগৰাকী মাকে যেতিয়া সন্তানক আশীৰ্বাদৰে ভৰপূৰ কৰে তেনে দৃষ্টিৰে চাব লাগিব চাই পেলাই কব তুমি শান্ত স্বৰূপ শান্তি তোমাৰ স্বধৰ্ম তুমি স্থিৰ তুমি স্থিৰ শান্তি তোমাৰ জনম সিদ্ধ অধিকাৰ তুমি শান্ত স্বৰূপ লাগিলে মূৰত হাত ফুৰাই দিলেও বহুত ভাল কিন্তু যদি ভাবিছে মূৰত হাত ফুৰালে সাৰ পাই যাব তেন্তে ওচৰতে বহি আপুনি দৃষ্টি দিয়ক তুমি শান্ত শান্তি তোমাৰ স্বধৰ্ম শান্তি তোমাৰ জনমিদ্ধ অধিকাৰ তাৰোপৰি এইটোও কব মই শান্ত স্বৰূপ শান্তি মোৰ স্বধৰ্ম মোৰ আৰু মোৰ সন্তানৰ মাজত শান্তিপূৰ্বক সম্বন্ধ আছে মোৰ ঘৰখন শান্তিৰ নিবাসত মই বাস কৰোঁ মোৰ ঘৰত শান্তিৰ শক্তি বিৰাজমান হৈ আছে মোৰ ঘৰখন শান্তিৰ কুণ্ড এইখন মোৰ ঘৰ নহয় ইয়াত নিৰাকাৰ পৰম পিতা পৰমাত্মা ঈশ্বৰ আল্লাহত ভগৱানে নিবাস কৰে এনেকৈ সন্তানটোক আপুনি শান্তিৰ ভাইব্ৰেশ্যন দিয়ক তুমি প্ৰেম স্বৰূপ তুমি আনন্দস্বৰূপ তুমি দিব্যস্বৰূপ তুমি সফলতা মূৰত তুমি সন্তুষ্টতা মূৰত তোমাৰ তোমাৰ তুমি সৌভাগ্যশালী তুমি সকলো ফালৰ পৰা ভাগ্যৱান তুমি শক্তিশালী তুমি মানসিকভাৱে শাৰীৰিকভাৱে সম্পূৰ্ণ সুস্থ আৰু তুমি কল্যাণকাৰী তোমাৰ জীৱনত ভাগ্যই ভাগ্য তুমি বহু সৌভাগ্যশালী সন্তান এনেকৈ আপুনি আশীৰ্বাদ দিয়ক একৈশ দিন তেওঁৰ কু সংস্কাৰৰ কথা নাপাতি তেওঁক যদি আপুনি এনেদৰে ভাইব্ৰেচন দিয়ে তাৰ উপৰি প্ৰথম গিলাচ পানী সন্তানটোক দিওঁতে সদায় ভাইব্ৰেশ্যন দি দিব তুমি শান্ত স্বৰূপ তুমি স্থিৰ তুমি শান্ত শান্তি তোমাৰ জনমচিদ্ধ অধিকাৰ শান্তিৰ সাগৰ তুমি নিৰাকাৰ পৰম পিতাৰ সন্তান শান্তিৰ সাগৰ তুমি ঈশ্বৰ আল্লাগত ভগৱানৰ সন্তান এই পানী তুমি খোৱাৰ পিছত তোমাৰ মন তোমাৰ আত্মা শান্ত হৈ পৰিব তুমি শান্তি স্বৰূপলৈ ৰূপান্তৰ হৈ পৰিবা এনেদৰে আপুনি কৰি চাওকচোন অন্তঃকৰণৰে কৰক নিঃস্বাৰ্থ ভাৱনা লৈ কৰক সন্দেহবাণী মন লৈ নকৰিব যে হবনে নহয় বা এনেকে কৰিলে হব নে নাই সেইবাবে শুই উঠিয়ে প্ৰথমতে নিজে কব মই শান্ত স্বৰূপ মই স্থিৰ মই সৌভাগ্যশালী মই দিব্যস্বৰূপ মই কল্যাণকাৰী মই সুখৰ মই সৌভাগ্যশালী মই ভাগ্যশালী এইখিনি কিন্তু নিজে পাৰিলে কব নিজে কোৱাৰ পিছত আমাৰ পৰা যিটো ৰেডিয়েচন হব ভাইব্ৰেশ্যনৰ যিটো ৰেডিয়েট হব সেইটো আৰু শক্তিশালী হব তাৰপিছত আপুনি এই বিধিৰে টিফিন বনাওঁতেও সেই একেই ভাইব্ৰেশ্যন দিব টিফিন বনাওঁতে তাত ভাইব্ৰেশ্যন দি টিফিন পেক কৰি দিব ভাত খুৱাওঁতে কব তুমি সৌভাগ্যশালী তুমি ভাগ্যশালী তুমি সন্তুষ্টতা মূৰত তুমি সফলতা মূৰত এনেকুৱা আশীৰ্বাদ দি খুৱাব চাব একৈশ দিনত আপোনাৰ সন্তান পৰিৱৰ্তন হব কাৰণ সন্তানক পৰিৱৰ্তন কৰাটো তেনেই তেনেই সহজ গতিকে আহক আমি এই সৰুকালতে সিহঁতক সলনি কৰো লগতে আমাৰ ঘৰখনকো এক শান্তি কুণ্ডলৈ পৰিৱৰ্তন কৰো পুনৰ আৰু এটা বিষয় লৈ মই এন ডি এছৰ মজিয়ালৈ আহিম প্ৰতি দেওবাৰে আজিৰ দিনটো আপোনাৰ সুন্দৰ উজ্জ্বল হোৱাৰ কামনাৰে ওম শান্তি